জম্মু কাশ্মীৰত অব্যাহত আছে সেনা সন্ত্ৰাসবাদীৰ সংঘৰ্ষ বৰ্তমানলৈকে ভয়ংকৰ ৰূপ লৈছে যি সংঘৰ্ষ ইতিমধ্যে ভাৰতীয় সেনাই হেলিকপ্টাৰ ব্যৱহাৰ কৰিছে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযান চলাবলৈ হেলিকপ্টাৰ ব্যৱহাৰ কৰিছে ভাৰতীয় সেনাই আৰু এই মুহূৰ্তত বিগ আপডেট লৈ আহিছো কাৰণ ভাৰতীয় সেনা সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযান চলাবলৈ গৈ 4জনকৈ সেনা জোৱান শহীদ হৈছে এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰটো দেখুৱা জনাবলৈ চেষ্টা কৰিছো লগতে এই ফুল স্ক্ৰিনত দেখুৱাইছো কেনেদৰে ভাৰতীয় সেনাই হেলিকপ্টাৰ ব্যৱহাৰ কৰিছে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযান চলাবলৈ এয়া দৃশ্য দেখুৱাইছো জম্মু কাশ্মীৰৰ ডডুৰা জিলা সংঘটিত হোৱা সেনা সন্ত্ৰাসবাদীৰ সংঘৰ্ষৰ কিছু সময় পূৰ্বৰ দৃশ্য বৰ্তমানে ভাৰতীয় সেনা অভিযান অব্যাহত ৰাখিছে ভাৰতীয় সেনা আৰু জম্মু কাশ্মীৰৰ আৰক্ষীৰ যুটীয়া অভিযান অব্যাহত আছে উত্তৰ ডডুৰা অঞ্চলত সন্ত্ৰাসবাদীৰ বিৰুদ্ধে সেনাই চলাই আছে অভিযান সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযান চলাবলৈ গৈ 4জনকৈ সেনা জোৱান শহীদ হৈছে পাক সন্ত্ৰাসবাদী জেইছি মহম্মদ নামৰ এটা সন্ত্ৰাসবাদী সংগঠনৰ সৈতে এই সংঘৰ্ষ হোৱা বুলি সন্দেহ কৰা হৈছে আমি জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ দিশা ফৰেষ্টৰ সমীপত অৰ্থাৎ ডডা টাউনৰ পৰা মাত্ৰ 55 কিলোমিটাৰ নিলগতে অৱস্থিত দিশা ফৰেষ্টত সংঘটিত হৈছে এই ভয়ংকৰ সংঘৰ্ষ ইতিমধ্যে 9 জুলাইত কাশ্মীৰী টাইগাৰ নামৰ এটা পাক অধিকৃত বা পাক সন্ত্ৰাসবাদী পাক পৃষ্ঠপোষকতাত জন্ম লাভ কৰা কাশ্মীৰী টাইগাৰ নামৰ এটা সন্ত্ৰাসবাদী আক্ৰমণ চলাইছিল সেনাৰ ওপৰত ঠিক সেই সমান্তৰালকৈ মাত্ৰ কেইটামান দিনৰ ভিতৰতে এয়া তৃতীয়টো আক্ৰমণ পাক সন্ত্ৰাসবাদীৰ এই তৃতীয়টো আক্ৰমণ যাৰ ফলত ভাৰতীয় সেনা 4জনকৈ শহীদ হৈছে নিশাৰ পৰা হোৱা এই ভয়ংকৰ সংঘৰ্ষত ইতিমধ্যে ভাৰতীয় সেনা 4জনকৈ শহীদ হোৱা বুলি জানিব পৰা গৈছে জেইছি মহম্মদৰে সংঘৰ্ষ চলোৱাৰ বা সংঘৰ্ষ হোৱা বুলি সন্দেহ কৰিছে আৰক্ষী বা সেনাই ইতিমধ্যে জম্মু কাশ্মীৰ আৰক্ষীয়ে টুইট কৰিছে সমগ্ৰ ঘটনাৰ সন্দৰ্ভত বৰ্তমানলৈকে ভাৰতীয় সেনাই হেলিকপ্টাৰ ব্যৱহাৰ কৰিছে আৰু সমগ্ৰ অঞ্চল ঘেৰি ৰাখিছে সেনা আৰু আৰক্ষীয়ে ইতিমধ্যে বিভিন্ন স্থানত তালাচী চলোৱা হৈছে দিনক দিনে কাশ্মীৰৰ যি ভয়ংকৰ পৰিস্থিতি সংঘৰ্ষৰ জৰ্জৰ কাশ্মীৰৰ যি ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু সেই পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ তৰফৰ পৰা সতৰ্কতা জাৰি কৰা হৈছে চোৰাংচোৱা সংস্থা ইতিমধ্যে সক্ৰিয় হৈ পৰিছে অধিক সক্ৰিয় হৈ পৰিছে যি সময়ত কাশ্মীৰত 370 ধাৰা প্ৰত্যাহাৰ কৰা হৈছিল সেই ধাৰা প্ৰত্যাহাৰৰ পাছতে যেন পুনৰ উকমুকাই উঠিছে কাশ্মীৰত সন্ত্ৰাসবাদী পাকিস্তানৰ পৃষ্ঠপোষকতাৰ অহা একাংশ সন্ত্ৰাসবাদী সংগঠনে ভাৰতৰ কাশ্মীৰত যি সন্ত্ৰাস বৰ্বৰ কাৰ্য চলাই আছে সেই কাৰ্য সকলোৱে নিন্দা প্ৰকাশ কৰিছে ঠিক সেই সমান্তৰালকৈ সেনাৰ ওপৰত অতৰ্কিতে আক্ৰমণ চলাই যি ঘটনা সংঘটিত কৰি আহিছে সেয়া এয়াই প্ৰথম নহয় ইয়াৰ পূৰ্বে পুলৱামা ঘটনাৰ সকলোৱে মন কন্দুৱাই যোৱা সেই পুলৱামা ঘটনাৰ নিশ্চয় আপোনাৰো মনত আছে ঠিক সেই সমান্তৰালকৈ 9 জুলাইত যি ঘটনা সংঘটিত কৰিছিলে কাশ্মীৰী টাইগাৰ নামৰ এটা সন্ত্ৰাসবাদীয়ে তেওঁলোকে বা সন্ত্ৰাসবাদীৰ দলটোৱে সেনাৰ ওপৰত যি বৰ্বৰ অত্যাচাৰ চলাইছিলে বৰ্বৰভাৱে আক্ৰমণ চলাইছিলে সেই আক্ৰমণৰ প্ৰত্যুত্তৰ দিছিলে সেনাই ঠিক এই সমান্তৰালকৈ কাশ্মীৰৰ পৰা পুলিয়ে পুখাই সন্ত্ৰাসবাদী নিৰ্মূলৰ বাবে ভাৰতীয় সেনা নিয়োজিত হৈ থকাৰ সময়তে এনেধৰণৰ এম্বুছৰ ঘটনা সংঘটিত হৈ আহিছে যাৰ বাবে ভাৰতীয় সেনাৰ লগতে ভাৰতীয় সেনাৰ উচ্চস্তৰীয় বিষয়ববীয়াসকল ইতিমধ্যে ৰাওনা হ'ব জম্মু কাশ্মীৰ যোৱাৰ সম্ভাৱনা আছে কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে আগন্তুক সময়ত বা অমৰনাথ যাত্ৰা শেষ হোৱাৰ পাছতে জম্মু কাশ্মীৰত বিধানসভা নিৰ্বাচনৰ প্ৰসংগ উত্থাপন হৈছে ঠিক সেই সময়তে সন্ত্ৰাসবাদীয়ে জম্মু কাশ্মীৰৰ অশান্ত কৰাৰ যি তথ্য পাইছে সেয়া ভাৰতীয় চোৰাংচোৱাই লাভ কৰিছে আৰু ইতিমধ্যে অশান্ত কৰাৰ চেষ্টা চলাইছে সন্ত্ৰাসবাদীয়ে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।